శతాకటాః సంభ్రమః ప్రమన్నిలింప నిర్జరి విలోల వీచి వల్లరి విరాజమాన మూర్ధని. আছে বস তৈরি ভাল হইয়া লক বস ভালকে বিজি লক আপে আকজোড়া স্যান্ডেল আকপাত জোতা আকপাত স্যান্ডেল উপায় নাই বস রাতি শুরু করা গেছি ভাই আহিব দে তোমার এলাকাত আহি কিনে ভাল কাম করা নাই বহুত বেয়া কাম করেছো তাই আপে তোর সিদিনালৈকে মোৰ ভৰিৰ তলত আছিল চেণ্ডেলৰ তলত আছিল আৰু আজি মোৰ কাঁধৰ ওপৰত মূৰত্ব বলা বজাব পৰা হলি চা ভেকচিন আগৰ জামানাত 2G আছিল বাফাৰিং মাৰি থাকে এতিয়া মই 4G হয় চব কাম স্পীডত কৰোঁ ব আপে থৰ 4G কানেকশ্যন আৰু এক ভেকচিন ৱাইফাই 8G কানেকশ্যন হয় তোরে 4G কানেকশ্যন উৰুৱাই যাব ওলা মোৰ ঘৰৰ পৰা ওলাই যাম কিন্তু বছৰ টান কামত টান নিদিম ৱাৰ্নিং দিলো ৱাৰ্নিং ৱাৰ্নিং যা যা চাই ল'ম নহয় কি ক'লে লাষ্ট ৱাৰ্নিং গেট লাষ্ট